বন্ধুসকল, কি খবৰ আপোনালোকৰ? নিশ্চয় ভাল। 2022 নতুন বছৰৰ শুভেচ্ছা সকলোকে থাকিল, যেন 2022 ভালে কুশলে সকলোৰে পাৰ হয়। তো আজিৰ ভিডিঅ'টো হ'ল বলেৰ' গাড়ীৰ। অই মাল্লং, ষ্টাৰ্ট হ'ব খোজে কিন্তু মানে নোহোৱা নোহোৱা কৰি হৈ যায়, দেৰি কৰে, মানে দেৰি লাগে। ষ্টাৰ্ট হয় ষ্টাৰ্ট হয় ষ্টাৰ্ট হয় এই এনেকৈয়ে হয়। মাজে চবে ৰাউণ্ড লয় তো। আজিতো কি হৈছে নাজানো, আজিতো খুলিব লাগিব চেল্ফটো। তো বলক চেল্ফটো খুলি লওঁ, খোলাৰ পিছত চাওঁ কি হৈছে আৰু কিয় এনেকুৱা হৈ আছে। লং টাইম লাগি আছে ষ্টাৰ্ট হ'ব লাগে। বস্তুটো ইয়াৰ বেটাৰীৰ তলত থাকে, তিনিটা চেল্ফ খোলা ইমান যিসকলে খুলিছে গম পায়। ইমান আছে এইটো, তো এইটো খুলিম। তো এইটো হ'ল বঙাইগাঁও টাউনৰ ফটো, গাড়ী আপ ডাউন কৰে লোৱাৰ আছামৰ ওচৰত দেখা পাইছে। চেল্ফটো খুলিছোঁ, এইটোৱে হ'ল বলেৰ' গাড়ী যিটো দেখা পাই আছে ভুৱনেশ্বৰৰ সুজিত বঙাইগাঁও। তো এইটো খোলাৰ পিছত দেখাম কি হৈছে ভিতৰত। কার্বন আই টেন আই টুয়েন্টি এইটো আই টেন আই টেনে আই টেন আই টেন কার্বন কত গেল পিস্টন কত গেল তাহ যে স্টার্ট হয়ে আছে লিখে ভাবি আছো রে। বেয়া একো হোৱা নাই হে, বস্তু ওলাই গৈছে। ফটোটা চাই কি হব, কি দেখা পাইছে কিছু নাই। স্কুল ব্লাটোর পৰা মানে কমেডিয়ান লাগে আর কি। এনেতো এইটো প্ৰব্লেম, মানে এই যিটো বেণ্ডেজৰ লকটো থাকে সেইটোৰ কাৰণে হৈ থাকে। কিন্তু এইটো গাড়ীত আজি বেলেগ ধৰণে দেখা পালোঁ প্ৰথমবাৰ, যে চুইচটো খুলি আছে আৰু চুইচটো খোলাৰ কাৰণে এইটোৱে স্ক্ৰুপটো যেতিয়া লক লুজ হৈ যায়। তো এইটো টাইট দিয়াৰ পিছত এনেকৈ কিবা এটা পঞ্চু দি ফুল টাইট দি দিব লাগিব, যেন নেক্সট টাইম এনেকৈ নুখোলে। তো এনেকৈ কৰি দিলে আৰু খোলাত মানে সহজে খুলি নাযাব, কাৰণ ইয়াত টাইট স্ক্ৰুড্ৰাইভাৰ দি কম হয়।
কারণ এটো নাট কিবা সিস্টেম নাই ভাল বস্তু লগাই স্ক্রু ড্রাইভার তো ইমান টাকর না পায় তো সে করিলাম এটো প্রথমে সুইচ মানে সুইচের পরে চেক করব লাগে মানে ব্যাটারি চেক করব পারে চলি থাকে চলি তারপর ডাইরেক্ট মানে স্পিড করে এই একটা সিরিয়াসলি কাম করো ইয়ার একো হওয়া নাছিল মাত্র যিসকল নতুন এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই এই বিষয়ে ভিডিঅ' সাবস্ক্রাইবটো কৰি ল'ব লাগে যদি কমেণ্টত জনাই দিব যে ৱাইৰিং চেল্ফ এন আই চি থাকে হাতাই গেলে অলপ হাতালে দেখাব নেকি অঁ দেখাই দিয়া চাব লাগব ফিটিং হ'ল নহ'লে দেখাব লাগব না দেখাই নাপায় কি বস্তুবিলাক পাইছে সুব্ৰত চাবি অন কৰি ষ্টাৰ্ট দে গাড়ী তো ফাইনেলি ফিটিং হৈ গ'ল এতিয়া আমি ষ্টাৰ্ট কৰি চেক কৰিম আৰু চেল্ফটো খোলা ফিটিং তো বন্ধ হৈ গ'ল আজিৰ ভিডিঅ' ইমানেই আছিল তো হৈ গ'ল তো এনেকৈ খুলি চেক কৰিব পাৰি কি হৈছে কি হোৱা নাই তো খোলাৰ পিছতহে গম পোৱা যায় ভিতৰত কি হৈছে তো ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ আকৌ লগ পাম নতুন এটা ভিডিঅ' লৈ তো আজিৰ কাৰণে বাই বাই